হেল্ল' ৱেলকাম টু মাই ইউটিউব চেনেল হিৰণিমিক্স ৱাইটি গুড মৰ্ণিং সকলোকে আপোনালোকৰ নিশ্চয় ভালেই হ'ব চাগে অ'কে আজি মই আপোনালোকক কৈছোঁ এটা ছাৰপ্ৰাইজ দিম বুলি গতিকে ছাৰপ্ৰাইজটো গৈ গৈ দেখুৱাম ৰাস্তাৰ ৰাস্তাটো গম পাইছে চাগে এতিয়া আমি নগৰ আছোঁ আৰু এতিয়া আমি যাম যোৰহাট যোৰহাট বুলি ক'লে গম পাই পৃথিৱীৰ আটাইতকৈ ডাঙৰ নদীদ্বীপ মাজুলী চাবলৈ গৈ আছোঁ গতিকে বলক বেছি টাইম নকৰোঁ যাওঁতে বহুত টাইম লাগিব কাৰণ নগাঁৱৰ পৰা আপোনাৰ যোৰহাট বুলি ক'লে চাৰি ঘণ্টা সময় লাগিবই গতিকে গোটেই ৰাস্তাটো দেখুৱাম আৰু লগতে আপোনাৰ ফেৰীটো দেখুৱাম বলক পৰা পেকিং কৰি এতিয়া আপোনাৰ ৰেডি হৈছো চাওক বেগটো ভৰ্তি কাপোৰেৰে দূৰ কিন্তু বহুত হৈছে গতিকে ইমান দূৰ নিব লাগিব লগতে আপোনাৰ চাওক আপেলো লৈ লৈছো ৰাস্তাত খাবলৈ গতিকে চাওক গোটেই তৈয়াৰ কৰি লৈছো বেছি হেৰি নালাগে গতিকে বলক এতিয়া বেছি টাইম নকৰোঁ বলক আহিলোহি এতিয়া কাজিৰঙা কাজিৰঙা চাওক এবাৰ দেখুৱাই দিছোঁ আপোনালোকক ভিউটো কেনেকুৱা লাগিছে বাৰু মই ভাবিলোঁ মই আহি আছোঁ যেতিয়া আপোনালোকক অলপ মাজে মাজে দেখুৱাই যাম ৰাস্তাটো ক'ত কেনেকৈ কিমান টাইমত পালোহি আৰু এতিয়া আপোনাৰ নটা বাজিছে অলপ মই নিজকে দেখুৱাই দিছোঁ বাইকত আহিছোঁ যেতিয়া কেনেকুৱা লাগিছে বাৰু বহুত বতাহ সেইটো কাৰণে মই বেছি কথা কোৱা নাই আৰু এতিয়া আমি আহি পাইছোঁহি হালধিবাৰী বুঢ়ীমাই মন্দিৰ আৰু বুঢ়ীমাই মন্দিৰটো আপোনালোকক অলপ ভালকৈ দেখুৱাই দিছোঁ চাওক মানে আপোনাৰ আহি থাকোঁতেই পায় কাজিৰঙা পাৰ হৈ বুঢ়া পাহাৰৰ ওচৰতে চাওক কাজিৰঙা পাৰ হৈ নহয় মানে বুঢ়া পাহাৰৰ ওচৰতে অলপ দেখুৱাই দিছোঁ আপোনালোকক জুম কৰি পেলাই আৰু ইয়াত দেখিছে কিমান এটা ভাল সুন্দৰ পৰিৱেশ আৰু যিহেতু বুঢ়ীমাই মন্দিৰ আপোনাৰ এটা ঐতিহাসিক সম্পৰ্ক আছে পুৰণা মন্দিৰ ইয়াৰ পাছতে আমি পাই গৈছোঁহি চাওক এতিয়া বোকাখাট ইয়াতে আমি কিবা এটা খাব লাগিব যিহেতু বহুত ভোক লাগিছে ৰাতিপুৱা মই একো খাই অহা নাই গতিকে ইয়াতে চাওঁ কি পাওঁ কোনখন হোটেলত কি পাওঁ গতিকে চাওক কি খাম সেইটোও দেখুৱাওঁ আপোনালোকক চাই থাকক ভিডিঅ'টো হাই দোস্ত এয়া ৰুটি ভাজি আমি খাম এতিয়া ভোক লাগিছে খাই লওঁ এতিয়া খাই কৰি আহি আমি এতিয়া পাইছোঁহি যোৰহাট আৰু এইটো ৰাস্তা হৈছে নিমাতীঘাটলৈ নিমাতীঘাটৰ ৰাস্তা হয় এইটো বহুত ভাল লাগিছে কেনেকুৱা হয় বা ন ফাৰ্ষ্ট মোৰ এক্সপিৰিয়েঞ্চ কেনেকুৱা ফেৰীত উঠাৰ এটা ভাল এক্সাইটমেণ্ট হৈ আছোঁ মই আৰু এইখন দেখিছে গাড়ীখন আপোনালোকক দেখুৱাইছোঁ এইখন গাড়ীখন আপোনাৰ বহুত পুৰণা যোৰহাটত এইখন চলি আছে আমাৰ নগাঁও কিন্তু 10 বছৰ আগতেই কিন্তু বন্ধ হ'ল এতিয়া যোৰহাটত এইখন চলি আছে ফাইনেলি পাই গ'লোহি চাওক নিমাতীঘাট আৰু কিমান ধুনীয়া সুন্দৰ পৰিৱেশ চাওকচোন আকাশখন কিমান নীলা হৈ আছে আৰু এইটো আপোনাৰ অফলাঘাট হয় চৰি নিমাতীঘাট অফলাঘাট মানে নিমাতীঘাটৰ পৰা আপোনাৰ ইয়াত ইয়াত যদি আমি ফেৰীত উঠোঁ তেতিয়াহ'লে আমি অফলাঘাট পামগৈ আৰু অফলাঘাট মানে হৈছে মাজুলীৰ এটা ঘাট আৰু মাজুলী মজা লাগিছে চাওক ইয়াতে আমি বাইকখন ৰখাই ল'ম মই নামি দিছোঁ অলপ মানে আপোনালোকক দেখুৱাই লওঁ বুলি ভাবিছোঁ ফেৰীঘাট কেনেকুৱা যিসকলে দেখা নাই আৰু মোৰ কাৰণে নেদেখা এটা কথাই কাৰণ মোৰ কাৰণে এইটো ফাৰ্ষ্ট ট্ৰিপ হয় মাজুলী আৰু মাজুলী বুলি ক'লে অনলি ফেৰীঘাট বহুত বহুত ধুনীয়া লাগিছে আৰু বহুত এক্সাইটমেণ্ট হৈ আছোঁ মই চাওঁ আপোনালোকে নিশ্চয় বুজি পাইছে মোৰ কথাতে কাৰণ মই কৈছোঁ আপোনালোকক আজি ৰাতি কালিয়ে এটা ভাল আপোনাৰ ছাৰপ্ৰাইজ দিম বুলি এইটোৱে মোৰ কাৰণে আপোনালোকৰ বাবে ছাৰপ্ৰাইজ কেনেকৈ উঠাই আছে গাড়ীবোৰ কিমান ৰিক্সি হয় ৱাও বহুত বহুত বহুতেই ধুনীয়া লাগিছে মই বহুত এক্সাইটেড হৈ আছোঁ চাবলৈ ফাৰ্ষ্ট মোৰ কাৰণে ফেৰীত উঠিম মই প্ৰভাতটো আহিছে ইয়াত ন প্ৰভাত 4 বাৰমান আহিছা নেকি ন তুমি ৱা গতিকে মোৰ কাৰণে ভেৰি এক্সাইটেড হয় এইটো জাৰ্ণি আপোনালোকক মই দেখুৱাই দিছোঁ ইয়াত গাড়ীবোৰ মানে বাইকো উঠায় এইখন চাওক গাড়ীখন কেনেকৈ উঠাবলৈ আৰম্ভ কৰিছে মই দেখি কিন্তু আচৰিত হৈ গৈছোঁ মানে ইমান এখন ডাঙৰ গাড়ী আৰু নাৱত উঠাই নিব এখন বুলি নহয় ইয়াত 2-3খন গাড়ী উঠাই দিয়ে আপোনালোক চাওকচোন দেখুৱাইছোঁ কেনেকৈ উঠাইছে ভালকৈ দেখুৱাই ল'ম আৰু ইয়াৰ এটা সুন্দৰ পৰিৱেশ চাওক দেখুৱাই দিছোঁ ফেৰী কাষত ইমান ডাঙৰ এখন ব্ৰহ্মপুত্ৰ
আৰু সেইখন দেখিছে নাওখন গৈ আছে, নাও গৈ আছে ন, ক'ত বা গৈছে সেইখন নাও, সেইখন চাগে মাজুলীলৈকে যাব, নহয় নহয় আমাৰ ঘৰলৈকে যাব চাগে সেইখন। অঁ এইখন চাওক বাপৰে কেনেকৈ উঠাইছে, অ' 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 বাপৰে। আৰু ড্ৰাইভাৰজন কিন্তু সাংঘাতিক এক্সপাৰ্ট হ'ব লাগিব দেই, কাৰণ ইমান অকণমান জেগাত ব্ৰেক মাৰি সেইখন উঠাব পাৰিছে, কাৰণ আগলৈ বেছি জেগাই নাই মানে, আৰু বহুত বহুত মানে, আৰু অকণমানকৈ যদি আগলৈ গ'ল, বেছিকৈ আগলৈ স্পীড হৈ গ'ল, তেতিয়াহ'লেতো আপোনাৰ পানীত না গাড়ী, আৰু পানীত পৰিলেতো এইখন কেতিয়াও উঠোৱা সম্ভৱ নহয়, কাৰণ ইমান স্পীডত আহি আছে সোঁত, আৰু পানীৰ তলত বেছি সোঁত হয় আমি জানো আগৰ পৰাই, আৰু আপোনালোকেও জানে। সেইখন চাওক, উঠালে মাই গড ফাষ্ট মোৰ, অ' বাপৰে কিমান শ্ল', কিমান লাহে লাহে ব্ৰেক মাৰি মাৰি নিব লাগিব, অকণমানকৈ ইফাল সিফাল হ'লে চেচ হয়নে ফ্ৰেণ্ডছ। আৰু বাইকবোৰ, আমাৰ বাইকবোৰ ইয়াৰ পিছতে উঠাব, এতিয়া গাড়ীবোৰ উঠাই লৈছে, ইয়াৰ পিছতে আমাৰ বাইকবোৰ উঠাব, তাৰপিছত আমি বহিমগৈ আৰু চাই থাকিব ভিডিঅ'টো, অকণো স্কিপ নকৰাকৈ। আৰু এইখন দেখিছে বাইকখন উঠাব, আৰু এজন এজনকৈ গৈছে, আমাৰ বাইকখন উঠাব এতিয়া, প্ৰথমতে গাড়ীখন উঠাই লৈছে। আৰু শুনক, ভিডিঅ'টো কিন্তু স্কিপ নকৰিব আপোনালোকে, প্লিজ প্লিজ স্কিপ নকৰাকৈ চাই থাকিব। আৰু এইটো হৈছে ফাৰ্ষ্ট মোৰ প্ৰথম পাৰ্ট ওৱান হয় মানে মাজুলী অহা যোৱাৰ ট্ৰিপটো, তাৰ ভিতৰখিনি আকৌ দেখুৱাই থাকিম ভিডিঅ' মানে, আপোনালোকে চাই থাকিব ভিডিঅ'কেইটা। আৰু যদি ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কৰি দিব, কমেণ্ট কৰি দিব আৰু এটা ছাবস্ক্ৰাইব কৰি দিব। এইখন সময়সূচীখন চাওক, অফলাঘাটৰ পৰা নিমাতীঘাটৰ পৰা অফলাঘাটলৈ চাওক, এইখন অফলাৰ পৰা নিমাতীলৈ এইখন চাওক, নিমাতীৰ পৰা অফলালৈ এনেকৈ দি থোৱা আছে টাইমবোৰ। এতিয়া যাম, সব গাড়ী উঠাই আছে, আমি এতিয়া মই বহি লওঁগৈ যিহেতু মোৰ অকণমান ৰ'দ লাগিছে বহুত, অলপ ভিতৰতে বহি থকাই ভাল ন, এই ৰাম একেবাৰে লাষ্টত বহিছে দেখোন, একো নাই। এতিয়া ফেৰী ষ্টাৰ্ট হৈ গ'ল, বাই বাই। এতিয়া আমি যাম মাজুলী, মা মাজুলী বৃহত্তম নদীদ্বীপ, বিগেষ্ট ৰিভাৰ, চৰি হা, অলপমান মই নিজকে দেখিবলৈ চেষ্টা কৰিছোঁ, আপোনালোকক চাওক কেনেকুৱা লাগে, নাৱত বহি আছোঁ, অঁ চৰি ফেৰীত বহি আছোঁ, কেনেকুৱা লাগিছে এবাৰ কমেণ্ট কৰিব। আৰু সেয়া চাওকচোন আপোনালোকে কেনেকৈ মাটিবোৰ কেনেকৈ খহাই খহাই নিছে নদীৰ সোঁতে, আৰু এইটো গৰা খহনীয়াই আচলতে, আৰু কিমান জোৰত গৈ আছে ফুটবোৰ। নেক্সট ভিডিঅ' আহি আছে, এইটো পাৰ্ট ওৱান আৰু পাৰ্ট টু থ্ৰী এনেকৈ আহি আছে, চাব চাব। এতিয়া আমি আহি পাইছোঁহি এইখন বেম্বু কটেজ, আৰু ইয়াতে আমি ৰাতি থাকিম। কাইলৈ আপোনালোকক মই নেক্সট ভিডিঅ'টো দিম, আপোনালোকে চাব আৰু যদি ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। মাজুলীৰ অলপ ৰাতিৰ পৰিৱেশটো দেখুৱাই দিছোঁ আপোনালোকক, চাওক কেনেকুৱা লাগে। ইফালে ইফালে আনে শুনক